নমস্কাৰ দৰ্শক সকল ৰিডাইৰেকচন আৰু পাইপছ বিষয়ক স্পকেন টিউটৰিয়েললৈ আপোনাক স্বাগতম জনাইছো মই লিনাক্স অপাৰেটিং সিস্টেমৰ ব্যৱহাৰ কৰিছো আমি ধৰি লৈছো যে ইতিমধ্যে আপোনাৰ লিনাক্স অপাৰেটিং সিস্টেমৰ বিষয়ে এটা ধাৰণা আৰু কমাণ্ডৰ বিষয়ে কিছু প্ৰাথমিক ধাৰণা আছে যদি আপুনি আগ্ৰহী সেই সম্পৰ্কীয় আন এটা কথন প্ৰশিক্ষণ তলত উল্লেখ কৰা ৱেবছাইটত পাব মন কৰিব যে লিনাক্স হৈছে কেছ সেনচিটিভ অন্য ধৰণেৰে উল্লেখ নকৰিলে এই প্ৰশিক্ষণত ব্যৱহাৰ কৰা সকলো কমাণ্ডে লোৱাৰ কেছত উল্লেখ কৰা হৈছে লিনাক্সত আমি কৰা বেছিভাগ কামেই টাৰ্মিনেলৰ জৰিয়তে কৰা হয় যেতিয়া এটা কমাণ্ড কাৰ্যকৰী কৰিব লগা হয় সাধাৰণতে কিবৰ্ডৰ জৰিয়তে টাইপ কৰো ধৰক আমি তাৰিখ আৰু সময় উলিয়াব লাগে আমি সহজকৈ কিবৰ্ডৰ জৰিয়তে ডেট টাইপ কৰি এন্টাৰ টিপি দিও গতিকে আমি সাধাৰণ অৱস্থাত কিবৰ্ডৰ জৰিয়তে ইনপুট দিও একে ধৰণেৰে আমাৰ কমাণ্ডৰ আউটপুটবোৰো টাৰ্মিনেল উইণ্ডত দেখা পোৱা গৈছে ধৰক কিছুমান কমাণ্ড কাৰ্যকৰী কৰোতে কিছু বিসংগতি ঘটিল ধৰক আমি cat স্পেচ aaa টাইপ কৰি এন্টাৰ প্ৰেছ কৰো কিন্তু aaa নামৰ কোনো ফাইলৰ স্থিতি নাই গতিকে তাত এটা বিসংগতি প্ৰদৰ্শিত হৈ থাকে এতিয়া এই বিসংগতিটো টাৰ্মিনেল উইণ্ডতো আহিব গতিকে আমি টাৰ্মিনেলতো বিসংগতিৰ ৰিপৰ্টটো দেখিম কমাণ্ডৰ লগত সম্পৰ্ক থকা তিনিটা বিশেষ কাৰ্য হৈছে ইনপুটিং আউটপুটিং আৰু এৰৰ ৰিপৰ্টিং ৰিডাইৰেকচনৰ বিষয়ে শিকাৰ আগতে আমি দুটা আৱশ্যকীয় ধাৰণাৰ বিষয়ে জানিব লাগিব সেইকেইটা হ'ল ষ্ট্ৰিম আৰু ফাইল ডেছক্ৰিপ্টৰ বেছৰ নিচিনা লিনাক্স শেলে ইনপুট গ্ৰহণ কৰি আউটপুট এৰি দিয়ে সিকুৱেন্স বা ষ্ট্ৰিমছৰ কেৰেক্টাৰৰ ৰূপত ইয়াৰ আগৰ আৰু পাছৰ এটাকৈ প্ৰত্যেকটো কেৰেক্টাৰে স্বাধীন ফাইল আইঅ টেকনিক ব্যৱহাৰ কৰি ষ্ট্ৰিমবোৰ এক্সেছ কৰা হয় কেৰেক্টাৰৰ প্ৰকৃত ষ্ট্ৰিম হওক বা নহওক ই এটা ফাইল বা কিবৰ্ড বা উইণ্ড আদিলৈ যোৱা বা অহাৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰভাৱ নেপেলায় লিনাক্সত এটা প্ৰক্ৰিয়াৰ খোলা ফাইল এটা পূৰ্ণ সংখ্যাৰ লগত জড়িত থাকে এই আংকিক মানবোৰক ফাইল ডেছক্ৰিপ্টৰ্ছ বুলি জনা যায় লিনাক্স শেলে তিনিটা ষ্টেণ্ডাৰ্ড আইঅ ষ্ট্ৰিম ব্যৱহাৰ কৰে তাৰ প্ৰত্যেকটোৱে একোটা পৰিচিত ফাইল ডেছক্ৰিপ্টৰৰ লগত জড়িত হৈ থাকে stdin হল ষ্টেণ্ডাৰ্ড ইনপুট ষ্ট্ৰিম এইটোৱে ইনপুটলৈ কমাণ্ডছ যোগান ধৰে ইয়াৰ ফাইল ডেছক্ৰিপ্টৰ হল 0 stdout হল ষ্টেণ্ডাৰ্ড আউটপুট ষ্ট্ৰিম ই কমাণ্ডৰ আউটপুট প্ৰদৰ্শন কৰে ইয়াৰ ফাইল ডেছক্ৰিপ্টৰ হল 1 stderr ষ্টেণ্ডাৰ্ড এৰৰ ষ্ট্ৰিম ই কমাণ্ডৰ বিসংগতি আউটপুট প্ৰদৰ্শন কৰে ইয়াৰ ফাইল ডেছক্ৰিপ্টৰ হৈছে 2 ইনপুট ষ্ট্ৰিমে প্ৰগ্ৰামলৈ ইনপুটৰ যোগান ধৰে ডিফল্ট হিচাপে ই ইনপুট টাৰ্মিনেল কিষ্ট্ৰকৰ পৰা গ্ৰহণ কৰে আউটপুট ষ্ট্ৰিমে ডিফল্ট হিচাপে টাৰ্মিনেলত টেক্সট কেৰেক্টাৰ ছপা কৰে টাৰ্মিনেল প্ৰথম অৱস্থাত একোটা ASCII টাইপৰাইটাৰ বা ডিসপ্লে টাৰ্মিনেল আছিল কিন্তু এতিয়া ইয়াক সাধাৰণতে গ্ৰাফিকেল ডেস্কটপত টেক্সট উইণ্ড হিচাপে পোৱা হয় আমি দেখিলো যে তিনিটা ষ্ট্ৰিম ডিফল্ট হিচাপে কিছুমান ফাইলৰ সৈতে যুক্ত হৈ আছে কিন্তু লিনাক্সত আমি এই ডিফল্ট ব্যৱহাৰ সলনি কৰিব পাৰো এই তিনিটা ষ্ট্ৰিমক আন ফাইলৰ লগত যুক্ত কৰিব পাৰো এই প্ৰক্ৰিয়াটোক ৰিডাইৰেকচন বুলি কোৱা হয় এতিয়া আমি চাম কেনেকৈ তিনিটা ষ্ট্ৰিমত পুনৰ্নিৰ্দেশ কৰা হয় প্ৰথমে আমি চাম কেনেকৈ ষ্টেণ্ডাৰ্ড ইনপুটটো পুনৰ্নিৰ্দেশ হয় লেফ্ট এংগল ব্ৰেকেট অপাৰেটৰ ব্যৱহাৰ কৰি আমি এটা ফাইলৰ ষ্টেণ্ডাৰ্ড ইন পুনৰ্নিৰ্দেশ কৰিম চাওঁ আহক আমি জানো যে এটা ফাইলৰ শাৰী শব্দ আৰু কেৰেক্টাৰৰ সংখ্যা জানিবৰ বাবে wc কমাণ্ড ব্যৱহাৰ কৰা হয় টাৰ্মিনেল উইণ্ডত wc টাইপ কৰক এতিয়া এন্টাৰটো হেঁচি দিয়ক কি ঘটিল আমি কাৰ্ডালে ব্লিংক কৰি থকা দেখা পাইছো ইয়াৰ অৰ্থ এই যে আমি কিবৰ্ডৰ জৰিয়তে এন্টাৰ কৰাটো প্ৰয়োজন কিবা অলপ কথা ভৰাওক ধৰক this tutorial is very important এতিয়া এন্টাৰ টিপক এতিয়া কন্ট্ৰল আৰু D চাবিটো একেলগে হেঁচি দিয়ক এতিয়া আমি ভৰোৱা শাৰীবোৰত কমাণ্ডে কাম কৰিব কমাণ্ডটোৱে টাৰ্মিনেলত এটা আউটপুট দিব এতিয়া ইয়াত wc কমাণ্ডৰ পিছত কোনো ফাইল দিয়া হোৱা নাই সেয়ে ই ষ্টেণ্ডাৰ্ড ইনপুট ষ্ট্ৰিমৰ পৰা ইনপুট গ্ৰহণ কৰিব এতিয়া ষ্টেণ্ডাৰ্ড ইনপুট ষ্ট্ৰিম ডিফল্ট হিচাপে কিবৰ্ডৰ সৈতে যুক্ত হয় সেইবাবে wc এ কিবৰ্ডৰ পৰা ইনপুট গ্ৰহণ কৰিব এতিয়া যদি আমি দেখো wc স্পেচ লেফ্ট এংগল ব্ৰেকেট wc স্পেচ test1.txt যিটো ঘটিল সেইটো হল wc এ আমাক test1.txt ফাইলটোৰ শাৰী শব্দ আৰু কেৰেক্টাৰৰ সংখ্যা জনালে এতিয়া টাইপ কৰক wc স্পেচ test1.txt আমি একেটা ফলাফলে দেখিম গতিকে পাৰ্থক্যটো কি যেতিয়া আমি wc স্পেচ test1.txt বুলি লিখো কমাণ্ডে test1.txt ফাইলটো খোলে আৰু ইয়াৰ পৰা পঠন কৰে কিন্তু যেতিয়া আমি wc স্পেচ লেফ্ট এংগলড ব্ৰেকেট test1.txt বুলি লিখো wc এ খুলিবৰ বাবে কোনো ফাইল নাপায় পৰিৱৰ্তে ষ্টেণ্ডাৰ্ড inৰ পৰা ইনপুট লব বিচাৰে
আমি ইতিমধ্যে স্ট্যান্ডার্ড আইএনক test1.txt ফাইলটোলৈ নিৰ্দেশিত কৰি থৈছো গতিকে test1ৰ পৰা কমাণ্ডটোৱে পঠন কৰে কিন্তু প্ৰকৃতপক্ষে স্ট্যান্ডাৰ্ড আইএনলৈ তথ্যখিনি ক'ৰ পৰা আহিল সেই কথা জনা নাযায় গতিকে স্ট্যান্ডাৰ্ড ইনপুটক ৰিডাইৰেক্ট কৰা দেখিলো এতিয়া স্ট্যান্ডাৰ্ড আউটপুট আৰু স্ট্যান্ডাৰ্ড এৰৰ ৰিডাইৰেক্ট কৰা চাম আউটপুট আৰু এৰৰক এটা ফাইললৈ ৰিডাইৰেক্ট কৰাৰ দুটা উপায় আছে ধৰা হওক এনে ফাইল ডেসক্ৰিপ্টৰক বুজায় n সিংগল ৰাইট এংগল ব্ৰেকেটে আউটপুটক n ফাইল ডেসক্ৰিপ্টৰৰ পৰা এটা ফাইললৈ ৰিডাইৰেক্ট কৰে ফাইলটোত লিখাৰ অধিকাৰ আপোনাৰ থাকিবই লাগিব যদি ফাইলটোৰ অস্তিত্ব নাথাকে এইটো সৃষ্টি কৰা হয় যদি ফাইলটো ইতিমধ্যে থাকে তাত থকা তথ্যপাতি সাধাৰণতে কোনো সাৱধানবাণী নিদিয়াকৈ নাইকিয়া হৈ যায় n ডাবল ৰাইট এংগলড ব্ৰেকেটেও আউটপুটক ফাইল ডেসক্ৰিপ্টৰ nৰ পৰা এটা ফাইললৈ ৰিডাইৰেক্ট কৰে ইয়াতো ফাইলটোত লিখাৰ অধিকাৰ আপোনাৰ থাকিবই লাগিব যদি ফাইলটোৰ অধিকাৰ নাথাকে এইটো সৃষ্টি কৰা হয় যদি ফাইলটো ইতিমধ্যে থাকে তেনেহলে আউটপুটটো আগৰে পৰা থকা ফাইলটোৰ সৈতে যোগ হৈ যায় n সিংগল ৰাইট এংগল ব্ৰেকেট বা n ডাবল ৰাইট এংগল ব্ৰেকেটত থকা n ফাইলটো ডেসক্ৰিপ্টৰক খুচাই যদি ইয়াক বাদ দিয়া হয় তেনেহলে স্ট্যান্ডাৰ্ড আউটপুট অৰ্থাৎ ফাইল ডেসক্ৰিপ্টৰ 1ক গ্ৰহণ কৰা হয় গতিকে এটা ৰাইট এংগল ব্ৰেকেট এটা ৰাইট এংগল ব্ৰেকেটৰ সৈতে একে কিন্তু এৰৰ ষ্ট্ৰীমক ৰিডাইৰেক্ট কৰিবলৈ দুটা ৰাইট এংগল ব্ৰেকেট বা দুটা ডাবল ৰাইট এংগল ব্ৰেকেট ব্যৱহাৰ কৰিব লাগে এইটো আমি ব্যৱহাৰিকভাৱে চাবলৈ চেষ্টা কৰিম শেষৰ উদাহৰণৰ পৰা আমি দেখিলো যে এটা ফাইলত বা স্ট্যান্ডাৰ্ড আইএনত wc কমাণ্ডৰ ফলাফল টাৰ্মিনেল উইন্ডোত প্ৰদৰ্শিত হয় কি হ'ব যদি আমি এইটো টাৰ্মিনেলত প্ৰদৰ্শন হোৱাটো নিবিচাৰো আমি এইটো এটা ফাইলত জমা কৰিবলৈ বিচাৰো যাতে তথ্যটো পাছত ব্যৱহাৰ কৰিব পাৰি ডিফল্ট হিচাপে wc এ ইয়াৰ আউটপুটটো স্ট্যান্ডাৰ্ড আউটত লিখে স্ট্যান্ডাৰ্ড আউটটো ডিফল্ট হিচাপে টাৰ্মিনেল উইন্ডোৰ সৈতে যুক্ত হৈ থাকে গতিকে টাৰ্মিনেল উইন্ডোত আমি আউটপুটটো দেখো কিন্তু যদি আমি স্ট্যান্ডাৰ্ড আউটটো এটা ফাইললৈ ৰিডাইৰেক্ট কৰিব পাৰো তেতিয়া wc কমাণ্ডৰ আউটপুটটো সেই ফাইলত লিখিব ধৰক আমি লিখো wc স্পেচ test1.txt ৰাইট এংগল ব্ৰেকেট wc আন্ডাৰস্কোৰ results.txt এন্টাৰ টিপক এতিয়া চাব লাগিব যে আমি wc আন্ডাৰস্কোৰ results.txt ৰ তথ্যপাতিখিনি cat কমাণ্ডৰ দ্বাৰা প্ৰদৰ্শন কৰিব পাৰিছোনে নাই হয় এইটো পৰা গৈছে ধৰক একেখন ডিৰেক্টৰীত আমাৰ অন্য এটা ফাইল test2 আছে এতিয়া আমি test2 ফাইলৰ সৈতে কমাণ্ডটো আকৌ কাৰ্যকৰী কৰো আমি টাইপ কৰিম wc স্পেচ test2.txt ৰাইট এংগলড ব্ৰেকেট wc আন্ডাৰস্কোৰ results.txt গতিকে wc আন্ডাৰস্কোৰ results ফাইলৰ তথ্যপাতিখিনিৰ ওপৰতে নতুন কথা লিখিত হ'ব এইটো চাও আহক যদি আমি লিখো wc স্পেচ test1.txt ৰাইট এংগল ব্ৰেকেট দুবাৰ wc আন্ডাৰস্কোৰ results.txt নতুন ফলাফলবোৰ wc আন্ডাৰস্কোৰ results.txt ফাইলৰ ইতিমধ্যে থকা তথ্যপাতিবোৰৰ ওপৰত লিখিত নহব পুৰণা তথ্যপাতিৰ পিছত যোগ হৈহে যাব এইটো আমি চাও আহক একেধৰণে স্ট্যান্ডাৰ্ড এৰৰ ৰিডাইৰেক্টিং কৰা হল কেৱল পাৰ্থক্য এই যে এই ক্ষেত্ৰত আমি ৰাইট এংগল ব্ৰেকেট বা ডাবল ৰাইট এংগল ব্ৰেকেট চিহ্নৰ আগত স্ট্যান্ডাৰ্ড এৰৰ ফাইল ডেসক্ৰিপ্টৰ সংখ্যাটো উল্লেখ কৰা প্ৰয়োজন AAA নামৰ কোনো ফাইল নাই বুলি আমি জানো যদিও লিখিম wc স্পেচ AAA শেলটোৱে বিসংগতি প্ৰদৰ্শন কৰিব no such file or directory ধৰক আমি কোনো বিসংগতিৰ বাৰ্তা স্ক্ৰিনত চাব নিবিচাৰো সেইবিলাকক কিছুমান অন্য ফাইললৈ ৰিডাইৰেক্ট কৰিব পাৰি তাৰ বাবে আমি এই কমাণ্ডটো দিব পাৰো wc স্পেচ AAA স্পেচ 2 ৰাইট এংগল ব্ৰেকেট errorlog.txt এতিয়া এৰৰটো টাৰ্মিনেলত নেদেখাই আৰু ই errorlog.txt ফাইলতহে লিখা হ'ব আমি cat স্পেচ errorlog.txt কমাণ্ডটোৰ দ্বাৰা এইটো চাব পাৰো এতিয়া ধৰি লও যে cat স্পেচ bbb স্পেচ 2 ৰাইট এংগল ব্ৰেকেট errorlog.txt কমাণ্ডটো চলাওতে মই কিছু অন্য ভুল কৰিলো আগৰ ভুলটো overwritten কৰা হ'ব আৰু নতুন ভুলটো দেখুৱা হ'ব cat স্পেচ errorlog.txt টো চাওক কিন্তু
আমি যদি সকলোবোৰ বিসংগতি তালিকা আকাৰে বিচাৰো সহজকৈ আমি কমাণ্ডটো চলাব পাৰো wc স্পেচ aaa স্পেচ 2 দুবাৰ ৰাইট এংগলড ব্ৰেকেট errorlog.txt আমি এইটো cat কমাণ্ড ব্যৱহাৰ কৰি পৰীক্ষা কৰিম তিনিটা ষ্ট্ৰীম ষ্টেণ্ডাৰ্ড আউট ষ্টেণ্ডাৰ্ড ইন আৰু ষ্টেণ্ডাৰ্ড এৰৰ কেনেকৈ পৃথকভাৱে ৰিডাইৰেক্ট আৰু মেনিপুলেট হল সেয়া আমি দেখিলো কিন্তু যেতিয়া আমি ষ্ট্ৰীম কেইটাক একেলগে মেনিপুলেট কৰিব পাৰো অৰ্থাৎ বেলেগ বেলেগ ষ্ট্ৰীমক যুক্ত কৰিব পাৰো তেতিয়াহে এই ধাৰণাৰ প্ৰকৃত শক্তি অনুধাৱন কৰিব পাৰি এই পদ্ধতিটোক পাইপলাইনিং বোলে পাইপবোৰ কমাণ্ডৰ চেইন সৃষ্টি কৰিবলৈ ব্যৱহাৰ কৰা হয় চেইনটোত পাছৰ কমাণ্ডৰ ইনপুটটোলৈ এটা কমাণ্ডৰ আউটপুটটো এডাল পাইপে সংযোগ কৰে এইটো দেখিবলৈ এনেধৰণৰ command 1 vertical bar command 2 hyphen option vertical bar command 3 hyphen option 1 hyphen option 2 vertical bar command 4 ধৰক আমি বৰ্তমানৰ ডাইৰেক্টৰীত থকা ফাইল আৰু ডাইৰেক্টৰীৰ মুঠ সংখ্যাটো জানিব বিচাৰো আমি কি কৰিব পাৰো আমি জানো যে ls স্পেচ -l ই বৰ্তমান ডাইৰেক্টৰীৰ সকলোবোৰ ফাইল আৰু ডাইৰেক্টৰী তালিকাভুক্ত কৰে আমি এটা ফাইললৈ আউটপুটটো ৰিডাইৰেক্ট কৰিব পাৰো ls স্পেচ -l right angle bracket files.txt cat স্পেচ files.txt এই কমাণ্ডটো চলাওক এতিয়া প্ৰত্যেকটো লাইনেই এটা ফাইলৰ বা ডাইৰেক্টৰীৰ নাম গতিকে যদি আমি এই ফাইলত মুঠ লাইনৰ সংখ্যা জুখিব খুজো তেনেহলে files.txt এইটো ব্যৱহাৰ কৰিব পাৰো wc স্পেচ -l files.txt কমাণ্ড ব্যৱহাৰ কৰি আমি এইটো কৰিব পাৰো যদিও এইটোৱে আমাৰ উদ্দেশ্যৰ কাম কৰে তাত কিছুমান সমস্যা আছে প্ৰথমতে আমাক এটা ইণ্টাৰমিডিয়েট ফাইলৰ দৰকাৰ ইয়াত সেইটো files.txt যদি প্ৰথম কমাণ্ডটোৱে বহুতো তথ্য প্ৰস্তুত কৰে ডিস্ক মেমৰিটো অপ্ৰয়োজনীয়ভাৱে ক্ষয় নিব পাৰে আমি বিভিন্ন কমাণ্ডো শৃংখলা হিচাপে প্ৰয়োগ কৰিব পাৰো কিন্তু এই পদ্ধতিটো লেহেমীয়া এইটোৰ দৰে পাইপ ব্যৱহাৰ কৰি এইটো অধিক সহজেৰে আমি কৰিব পাৰো আমি লিখিম ls স্পেচ -l vertical bar wc স্পেচ -l আৰু অতি সহজতে আমি একে ফলাফল পাব পাৰো ls কমাণ্ডৰ আউটপুট wc কমাণ্ডৰ ইনপুট হিচাপে যায় পাইপ ব্যৱহাৰ কৰি কমাণ্ডৰ আনকি দীঘল চেইনো জোৰা কৰিব পাৰো পাইপৰ সাধাৰণ এটা ব্যৱহাৰ হল প্ৰদৰ্শিত বিভিন্ন পৃষ্ঠা পঢ়িবলৈ টাইপ কৰক cd স্পেচ /user/bin গতিকে আমি এতিয়া বিন ডাইৰেক্টৰীত আছো ls -l ৰান কৰক আমি আউটপুটটো ঠিকমতে চাব নোৱাৰো কিন্তু যদি আমি এইটো এটা পাইপৰ লগত সংযোগ কৰো তেতিয়া পাৰিম তালিকাৰ মাজেৰে স্ক্ৰল কৰিবলৈ এন্টাৰ টিপক ইয়াৰ পৰা ওলাই আহিবলৈ q প্ৰেছ কৰক এইবোৰে কিছুমান কমাণ্ড যিবোৰে ফাইলৰ সৈতে আমাক কাম কৰিবলৈ সহায় কৰে আৰু অধিক কমাণ্ড আছে তদুপৰি কমাণ্ডৰ প্ৰতিটোৰে যিবিলাক আমি দেখিছিলো অন্যান্য বহুতো অপচন আছে মান কমাণ্ড ব্যৱহাৰ কৰি সেইবোৰৰ বিষয়ে অধিক চাবলৈ মই আপোনাক উৎসাহ যোগাও কমাণ্ড শিকিবলৈ আটাইতকৈ ভাল উপায়টো হল সিহঁতক বাৰে বাৰে ব্যৱহাৰ কৰাটো ইয়াতে আমাৰ শিক্ষণৰ সামৰণি পৰিছে কথন শিক্ষণ প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ ইয়াক নেশ্যনেল মিছন অন এডুকেশ্যন থ্ৰু ICT MHRD গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই পৃষ্ঠপোষকতা আগবঢ়াইছে এই মিছন সম্পৰ্কত অধিক তথ্য এই লিংকত পোৱা যাব IIT বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো ধন্যবাদ